বিউটি পার্লার হয় ন এখন? অ' তোক কিয় লিখাইছে ন আপুনি চোৱা নাই? মোক হেৰি কৰি দিব লাগে, মোৰ চুলিখিনি মানে একেবাৰে বেয়া নহয়, দেখিছে দেখোন হেৰি কৰিবলৈ মোক চুলি বোলে কিবা ষ্ট্ৰেট আৰু কাৰ্লি বোলে কৰিবলৈ কৰি দিব লাগে, ষ্ট্ৰেট আৰু কাৰ্লি কৰি দিব, ষ্ট্ৰেট লাগে নে কাৰ্লি? নহয় মই পইচা আনিছো, দুইটা কৰি দিয়ক, দুইটা দুইটা কাৰ্লিও কৰি দিয়ক, ষ্ট্ৰেটো কৰি দিয়ক, আপুনি যিকোনো এটাহে কৰিব পাৰিব। নহয় মই দুটাই কৰিম, একেবাৰে আহিছো যেতিয়া মানে টাউনখন বহুত দূৰ নহয়, মই আহোঁতে বহুত দিগদাৰ লাগে, একেবাৰে দুটাই কৰি যাওঁ বাপে। আপোনালোকে আকৌ কি এইখন হেৰি কথাবোৰ, হাই নাপায় দেই।